ধ্বংসৰ গ্ৰাহত অসমৰ চাহ উদ্যোগ। পৰিৱৰ্তিত পৰিৱেশত কাল হৈ উঠিছে চাহৰ হেলোপেলটিছ থিয়ভৰা ৰোগ। অসমখন চাহৰ কাৰণে সমগ্ৰ বিশ্বতে পৰিচিত। উজনি অসমৰ বিভিন্ন স্থানত বৃহৎ বৃহৎ চাহ বাগিচা থকাৰ লগতে ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ চাহ বাগিচাৰে ভৰি আছে। চাহ বাগিচাৰ হিচাপ হ'লে এই চাহ বাগিচাৰ পৰা বহু পৰিয়ালে স্বাৱলম্বন হোৱাৰ সমান্তৰালকৈ দেশৰ অৰ্থনীতিতো গুৰুত্বপূৰ্ণ ভূমিকা লোৱা দেখা যায়। বৰ্তমান কেঁচা চাহপাত ছিঙাৰ ভৰপক সময়। অসমৰ চাহ বাগিচাসমূহত প্ৰধানকৈ মাৰ্চ মাহৰ পৰা ডিচেম্বৰ মাহলৈকে কেঁচা চাহপাত ছিঙাৰ উত্তম সময়। এই কেঁচা চাহপাত বিক্ৰী কৰিয়ে চাহৰ লগত জড়িত ব্যক্তি ব্যৱসায়ীসকলে আৰ্থিকভাৱে স্বাৱলম্বন হৈ আহিছে। কিন্তু এতিয়া পৰিৱৰ্তিত পৰিৱেশত চাহৰ বাবে কাল হৈ উঠিছে হেলোপেলটিছ। দেখা দিছে আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কৰো বহু বাগানত আমি দেখিছোঁ হেলা পেটিছে হেলোপেলটিছে আক্ৰমণ কৰিছে। এই হেলোপেলটিছ হৈছে মহজাতীয় এক প্ৰকাৰৰ পতংগ, যাক মহ প্ৰজাতিৰ বুলি জনা যায়। মিৰিদি, কেপচিড বাগ আৰু জনজাতি ডিচিফিন পৰিয়ালৰ হেতেৰোপ টেৰানৰ এটা গোট। ই উদ্ভিদৰ পোহকলা বিন্ধে আৰু পাত ৰখা আৰু ফলৰ দাগৰ পৰা আৰম্ভ কৰি গুটি, ডাল বা গোটেই উদ্ভিদৰ ক্ষতি কৰে। হেলোপেলটিছে কুহি পেলাই এনেকুৱা খাইছে। এইটো সৰু চাইজৰ হেলোপেলটিছ, এইটো নিম বুলি কোৱা হয়, সেইকাৰণে ইয়াৰ স্পটটো মানে ঘূৰণীয়াটো এইটো ডাঙৰ হৈছে। এইবিলাক নতুনকৈ মৰা হৈছে ইয়াৰ আমাৰ বাগানতে, কিন্তু এইবিলাক ধৰক যেতিয়া পুৰণা হৈ যায় তেতিয়া এনেকুৱা ধৰণৰ পাতবিলাক কোচ খাই যায়গৈ। ঠিক আছে, এনেকুৱা ধৰণৰ হয়। এইবিলাক যথেষ্ট ধৰণৰ আমাৰ ইয়াতো হেলোপেলটিছ যথেষ্ট আছে, এইবিলাক এনেকুৱা হয়। এইবিলাক হৈছে হেলোপেলটিছে ৰস চুহি, পাতৰ পৰা ৰস চুহি ইয়াতেনেকৈ খায়। এইখিনি হৈছে হেলোপেলটিছৰ লক্ষণ। হেলোপেলটিছটো এটা পোক, এটা কীট পতংগ, কীট যি আচলতে চাহ খেতিৰ উজনি অসম বা অসমৰ গোটেই চাহ খেতিতে ইয়াক কম বেছি পৰিমাণে পোৱা যায়। আৰু উজনি অসমতে ইয়াৰ প্ৰকোপটো যথেষ্টখিনি বেছি। তাৰ কাৰণটো হৈছে উজনি অসমৰ যিটো ৱেডাৰ বা যিটো ইয়াৰ জলবায়ু, ইয়াত যথেষ্টখিনি ইয়াত প্ৰকোপটো বেছি হয়, যাৰ কাৰণত ক্ষুদ্ৰ চাহ খেতিয়কে হওক বা অন্য চাহ খেতিয়ক, ডাঙৰ চাহ খেতিয়ক বাগানবিলাকেই হওক, যথেষ্টখিনি ইয়াৰ পৰা লোকচানৰ কিন্তু সন্মুখীন হ'বলগীয়া হৈছে। আৰু এই পোকটো দেখিবলৈ আচলতে মহৰ নিচিনা, আমাৰ মানুহক যি কামোৰে যে মহ, সেই মহটোৰ নিচিনা যি, আৰু ইয়াক বহু ক্ষেত্ৰত ক্ষুদ্ৰ চাহ খেতিয়কে কেতিয়াবা মহ বুলিও কয় বা হেল' বুলিও কয়, বিভিন্ন ইয়াৰ নামৰ কাৰণে নামাকৰণ কৰে। কিন্তু ইয়াৰ আচল নামটো হৈছে হেলোপেলটিছ থিভৰা। চাইণ্টিফিক নেইমটো হৈছে হেলোপেলটিছ থিভৰা দিয়া হয়। কিছুমান আছে ধৰক কেমিকেল প্ৰয়োগ কৰি, কীটনাশক প্ৰয়োগ কৰি সাধাৰণতে ইয়াক কণ্ট্ৰল কৰা হয়। তাৰ উপৰিও কীটনাশকৰ উপৰিও বিভিন্ন ধৰণৰ আৰু কিছুমান কাম আছে, যিবিলাক কাম কৰিলে ইয়াৰ প্ৰকোপটো কমাই ৰাখিব পাৰি। কীটনাশকৰ ভিতৰত আছে ধৰক, কিছুমান আছে ধৰক ছিষ্টেমিক পেষ্টিচাইড বুলি কয়, যিবিলাক আমি আচলতে পাতত প্ৰয়োগ কৰোঁ আৰু পাতটো যেতিয়া হেলোপেলটিছটোৱে আহি পেলাই শুহি পেলাই তাৰ ৰসটো খায়, তেতিয়া পাতৰ ৰসটো খালে হেলোপেলটিছটো মৰি থাকে বা তেনেকৈ ধৰণেই কণ্ট্ৰল হয়। আৰু এবিধ আছে যিটো আমি কণ্টেক্ট বুলি কওঁ, তেনেকুৱা কণ্টেক্টবিলাক আচলতে কিছুমান তেনেকুৱা কীটনাশক আছে যিবোৰ আচলতে কণ্টেক্ট মানে হৈছে পোকটোৰ আমি স্প্ৰে' কৰি দিয়াৰ লগে লগে পোকটোৰ গাত সেই দৰৱটো যেতিয়া লাগে পোকটো তেতিয়া মৰি থাকে। কিন্তু কথাটো হ'ল কি, আমি কণ্টেক্ট যিবিলাক কীটনাশক আছে সেইবিলাক আমি প্ৰয়োগ কৰিবলৈ মানা কৰা হয়, আৰু যিমান পাৰি সিমান কণ্টেক্ট কীটনাশকবিলাক মানে সেইবিলাক আপুনি প্ৰয়োগ নকৰাকৈ থাকিলে আপোনাৰ লাভ হয়। কাৰণ
কণ্টেক্টবিলাক মাৰিলে আপোনাৰ অপকাৰী যিটো পোক আছে সেই পোকটোৰ লগতে আপোনাৰ বাগানত থকা উপকাৰী যিখিনি কীট পতংগ আছে সেইখিনিও মৰি থাকে, ফলত পৰৱৰ্তী পৰ্যায়ত বিভিন্ন সময়ত তেতিয়া তাৰ কিছুমান প্ৰব্লেম হয়। আচলতে য'ত য'ত চাহ খেতি আছে বৰ্তমানে তাত আপুনি হেলোপেলিটিছ কম বেছি পৰিমাণে সকলোতে পাব। কথাটো হ'ল কি, আপুনি কিমান কণ্ট্ৰল কৰি ৰাখিব পাৰিছে। আপুনি যদি সময়মতে সঠিক যদি কেমিকেল বা কীটনাশক বা অন্য কথাবিলাক যদি আপুনি মানি চলিব পৰা নাই, তেতিয়াহ'লে হেলোপেলিটিছৰ প্ৰয়োভৰটো দিনক দিনে বেছি হৈ গৈ থাকিব, আৰু যেতিয়া বেছি হৈ গৈ থাকে তেতিয়া আপোনাৰ কিন্তু উৎপাদন যথেষ্টখিনি হ্ৰাস হ'ব। এনেকুৱা কিছুমান বাগান আছে যিবিলাক হেলোপেলিটিছৰ ক্ষতিৰ কাৰণে যোৱা দুমাহ তিনিমাহ আগতে এতিয়ালৈকে ধৰক পাতেই ওলোৱা নাই, এনেকুৱা ধৰণৰ বাগানো আমি যথেষ্টখিনি দেখিছোঁ। তো ই এটা সাংঘাতিক ধৰণে ক্ষতিকাৰক পোক, আৰু ইয়াক সময়মতে আৰু সঠিকভাৱে যদি আপুনি কণ্ট্ৰল কৰিব নোৱাৰে তেতিয়া কিন্তু আপোনাৰ সমস্যা হ'ব। এতিয়া সঠিকভাৱে কণ্ট্ৰল কৰাৰ ক্ষেত্ৰত মই আৰু এটা কথা কৈছোঁ, আপোনাৰ যিবিলাক কেমিকেল আছে বা কীটনাশক আছে তাৰ উপৰিও আপুনি আন কিছুমান কথা মনত ৰাখিব লাগিব যিখিনিয়ে আপোনাৰ হেলোপেলিটিছটো কণ্ট্ৰল কৰি ৰাখে। সেইবিলাক হৈছে ধৰক আপুনি আমাৰ ইয়াত দেখিছে, আমি ইয়াতে কিছুমান লাইন কাটি ৰাখিছোঁ, আপুনি দেখিছে আপুনি প্ৰত্যেক দুজোপা গছৰ মূৰে মূৰে আমি কিছুমান লাইন কাটি ৰাখিছোঁ। এনেকুৱা ধৰণে আপুনি লাইন কাটি ৰাখিব লাগিব, প্ৰত্যেক দুজোপা গছৰ মূৰে মূৰে আমাৰ তেনেকৈ লাইন কটা আছে। এটা হ'ল সেইটো, পানী ওলাই যোৱাৰ ক্ষেত্ৰত সা সুবিধা থাকিব লাগিব, বাগানত পানী জমা হৈ থাকিব নালাগিব। তাৰোপৰি ছাঁ দিয়া যিবিলাক গছ আছে বা সেইবিলাক আপুনি ঠিকমতে ৰাখিব লাগিব। অধিক ছাঁ যদি দিনটোৰ বেছি সময়ে যদি ছাঁ পৰি থাকে তেতিয়া সেই অঞ্চলৰ পৰা আপুনি হেলোপেলিটিছ নাইকিয়া কৰিবলৈ বা খেদিবলৈ আপুনি যথেষ্ট কষ্ট কৰিব লাগিব, আৰু সেই জেগাত হেলোপেলিটিছে থাকি যথেষ্ট ভাল পায়। আৰু সেইকাৰণে ছাঁ দিয়া গছৰ ক্ষেত্ৰতো আপুনি কিছুমান ডাল চাল পাতল কৰি হ'লেও আপুনি ছাঁটো লাগিবই ছাঁৰ ক্ষেত্ৰত, কিন্তু ছাঁটো যাতে অধিক নহয় সেইবিলাক মনত ৰাখিব লাগিব। উজনি অসমৰ প্ৰায় সংখ্যক চাহ বাগিচাৰ চাহ গছসমূহত কেঁচা চাহপাতৰ কলিসমূহ আক্ৰমণ কৰি এই হেলোপেলিটিছে এতিয়া নষ্ট কৰি পেলোৱা পৰিলক্ষিত হৈছে। ভাৰতীয় অৰ্থনীতিত অসমৰ চাহ উদ্যোগে এতিয়া গুৰুত্বপূৰ্ণ স্থান দখল কৰি থকা সময়তে এই পতংগৰ আক্ৰমণে চাহ উদ্যোগটোত বিৰূপ প্ৰভাৱ পেলাইছে। এই ক্ষেত্ৰত চাহ খেতিয়কসকলে সজাগ আৰু সচেতন হ'ব লাগিব। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।